Hey guys, welcome to Traveling On. Aji ami anekata jagat asu. Hey location to mane Arunachal aru Ahomor border pore aru ami eta Arunachal bhitor asu. Jagat aji pura 2 bochor agot ahisilu aru ei jagat means bahut dhuniya hoy, bahut beshi dhuniya. Apnalage jodi keteba ahibo bisare tetia ahibo pare. Aru iar pura mane iar eta ei pahar tu upor utha pasor eta view dekhi pae mane juntu mane apnalage expect no koribo. Yeah, bro. Amar home khon bahut dunia ke dekhi pai mane. To moi blog to banai su just apnalok dekhabo karone agote moi etu jagat ahisu. Baki apnalok dekhabo bisaisu je jaga tu kene ka hoy. Mor ghor sor bili kobo pari beshi dur nohoy adha ghonta bat hoy. To video tu last loke sabo aru jodi bhal lagise like kori jabo, comment koribo, share koribo. আৰু মইতো ফার্স্ট ফার্স্ট আহিছো আপোনালোকে যদি মোক সাপোর্ট কৰি যায় এনেকে ভাল লাগিব বহুত ভাল লাগিব মোৰ লগত ভাই দিয়া আছে নামটো কৈ দিয়া হ্যাঁ বিটু কোন বিটু কোন জিবলক ছাবা বানাছে আৰু বটলটো আজি বহুত ধুনিয়া হয় বটা মাৰি আছে ইমান গৰমো নহয় মানে এতিয়া আমি বৰ্তমান জুনটো পাহাৰৰ এটা ওপৰত আছো আৰু পাহাৰটো মানে ইয়াৰ মালিকে বহুত ডেভেলপ কৰিলে ৰাস্তা একদম ধুনিয়াকে বনাই দিছে যোৰ আপোনালোকে গাড়ীও লৈ আহিব পাৰে ইয়াতে আৰু আপুনি বিচাৰে যদি বাইক লৈ আহিব পাৰে চাব পাৰে মানে জেগাবিলাক কেনেকুৱা হয় দেখিছে কমলা গছ আছে ইয়াতে বাগানৰ মাজে মাজে কমলা গছ কমলা লাগি থাকে কমলা দেখাই আছো মই আপোনালোকক ইয়াতে কমলা লাগি আছে বেছিভাগ ইমান নাই বাট অলপ অলপকে ডাঙৰ ডাঙৰ দেখিছে চাগে কোন এইটো দেখিছে চাগে বাকী এইফালে কমলা গছ এইবিলাক সব যিমান দেখিছে সব কমলা গছেই আছে তো আগতে মই দুবছৰ আগতে এই জায়গাটোত আহিছোঁ যেতিয়া আপোনালোকক এতিয়া মানে আগৰ চিটুৱেশ্যনটো কেনেকুৱা আছিলে তো মোৰ মায়ে ক'ব এতিয়া আগতে মানে ইয়াত হাবি জংঘলৰ বাহিৰত একো নাছিলে এইটো পাহাৰ হয় বহুত ওপৰত পাহাৰ হয় এই পাহাৰটোৰ সিটো চাইডে ইটানগৰ আছে আৰু এখন হৈছে অৰুণাচল হয় ইয়াৰ পৰা টাউনত আসাম পৰে মই আসামৰে ছোৱালী ইয়াৰে ছোৱালী আছিলোঁ আৰু এতিয়া ইয়াত এইটো জেগা এনেকুৱা হ'ল মানে বহুত ধুনীয়া কৰিলে ইয়াৰ বাগান হ'ল ৰাবাৰ বাগান আছে আৰু ফ'ৰ চুইমিং পুল আছে আপোনাৰ সকলোকে ইয়াতে যোনবিলাক বাগানীয়া মানুহ খেতি কৰে সেইটো ইয়াতে ঘৰ বনাই লৈছে সৰু সুৰাকৈ ফেমিলি আছে নহয় চব এতিয়া বৰ্তমান আমি খোজকাঢ়ি কাঢ়ি গৈ আছোঁ কাৰণ গাড়ীখন আহিব নোৱাৰিলে আমাৰ লগত তো অলপ খোজকাঢ়িব লাগিব তো এতিয়া আমি ওপৰত এটা পাহাৰ আছে সেইটোত গৈ আছোঁ আৰু এইফালে বাগান এইফালে বাগান এতিয়া মানে আমি এটা ৱাটাৰফলত গৈ আছোঁ অলপ ভিতৰত যাব লাগিব আমাৰ লগত এজন দাদা আহি আছে ইয়াৰ লোকেল মানুহ হয় তেওঁ ভালকৈ চিনি পায় মানে দাদা এগে দাখন লৈ লৈছে এখন দা কি কৰিব কাৰণে ইউজ কৰে
কৰিব মানে এনে লাগে আৰু লাগে আৰু না এনে জীৱ জন্তু উলাই গলে মানে ইয়াতে এনে হাতি চাতি উলাই নেকি হাতি বা হাতি উলাই ন আৰু এইবিলাকত আহিলে মানে অলপ চিনাকি মানুহ লাগে যোনে মানে ইয়াতে কাম কৰি থাকে বা ইয়াৰ জেগাবিলাকত চিনাকি মানুহ হয় মানে ইয়াৰ লোকেল মানুহৰ লগত আপোনাৰ যদি ভালকৈ চিনাকি থাকে আপোনালোকে ইয়াত ফুৰিব পাৰিব ভাল ভাল জেগা চাব পাৰিব এতিয়া যোনটো কেমেৰা দি ৰেকৰ্ড কৰি আছোঁ কেমেৰাটো হ'ল গোপ্ৰ 8 ব্লেক 8 আৰু এইটো মানে বহুত ষ্টেবল হয় আপোনালোকে যদি ব্লগিং কৰোঁ বুলি ভাবিছে মিণ্টাছ কৰিব পাৰিব আৰু ইয়াতে শ্ল'মো এণ্ড টাইম লেপছ আছে টাইম লেপছ মই এতিয়া আপোনালোকক দেখাম কেনেকুৱা হয় বহুত ষ্টেবল হয় মানে সেইটো কাৰণে বেছি ভাল আৰু খালি ইয়াতে চাৰ্জৰ প্ৰব্লেম হয় মানে কমচে কম আপুনি যদি কিবা বহুত দীঘলকৈ ব্লগ এটা বনাওঁ বুলি ভাবিছে তেতিয়াহ'লে আপোনাক মানে কমচে কম দুটা বা তিনিটা বেটেৰী লাগিব মোৰ লগত অনলি এটা বেটেৰী আছে যোনটো এতিয়া ডেড হৈ যাব পাৰে ত' ৱাটাৰ হোলটোৰ ওচৰত পাই লওঁগৈ তাৰপিছত বাকীখিনি দেখাম আৰু মানুহে সাধাৰণতে ট্ৰেকিং কৰে কেম্পিং কৰে আৰু সেইবিলাক টুৰিষ্ট প্লেচ হয় ইয়াতো আগতে সেনেকুৱা নাছিলে এইবিলাক পূৰা জংঘল আছিলে এতিয়াও জংঘলেই হৈ আছে বাকী ইয়াতে মানুহে এতিয়া চাব আহে মানে ইমান নাহে একচুৱেলি টুৰিষ্ট প্লেচ বুলিও ক'ব নোৱাৰি বাট দিনে দিনে ডেভেলপ হৈ গৈ আছে এতিয়া বৰ্তমান এইটো ইয়াত পাব পাইছোঁহি আৰু এতিয়া এতিয়া বেলিটো মানে দেখাই নাই ক'বলৈ গ'লে আন্ধাৰ টাইপ হৈ গৈছে মোৰ জোতা অৱস্থা